আগন্তুক লোকসভা নিৰ্বাচন যিহেতু সমাগত বৰ্তমান দেখা গৈছে যিজন সাংসদ সেই সাংসদগৰাকীৰ যিজন বৰ্তমানে যি কাৰ্যকাল সেই কাৰ্যকালত অসন্তুষ্টি লাভ কৰিছে যিহেতু ডিগব সমষ্টিৰ এই যি আদিবাসী ছাত্ৰ সংগঠনসমূহে ইতিমধ্যে দেখা গৈছে ডিগ্বৈৰ আগচাৰ এই বিশ্ববীয়াসকল তেওঁলোকে যিহেতু ক্ষোভ প্ৰকাশ কৰিছে কিয়নো চাহ জনগোষ্ঠীটোৰ হয় সাংসদ ৰামেশ্বৰ তেলীয়ে বৰ্তমানলৈকে কোনো কাৰ্য যিহেতু উন্নয়নমূলক কাৰ্য সম্পন্ন কৰা নাই তেওঁলোকে যিটো অভিযোগ তুলিছে আমি বৰ্তমান তেওঁলোকৰ মাজলৈ আহি উপস্থিত হৈছোঁ তেওঁলোকৰ মনৰ কথা জানিবলৈ যিহেতু বৰ্তমান সমাগত নিৰ্বাচন লোকসভা নিৰ্বাচন যিহেতু বৰ্তমান এজন সাংসদ ৰামেশ্বৰ তেলী তেওঁৰ যি কাৰ্যকাল সেই কাৰ্যকালত তেওঁ যিমানখিনি কাম কৰি গৈছে ইয়াক লৈ আপোনালোক সন্তোষ নে তেওঁ কিমান এজন বিফল বা সফল সাংসদ বুলি আপুনি ভাবে তেখেতক আমি বিফল বুলিয়ে ক'ম ৰামেশ্বৰ তেলী যেতিয়া মানে আপোনাৰ যেতিয়া মিনিষ্টাৰ হৈছিলে বা চেণ্ট্ৰেল মিনিষ্টাৰ যেতিয়া হ'ল তেতিয়া আমি চাহ জনগোষ্ঠীৰ যিমান যুৱক যুৱতী আছো বা চাহ জনগোষ্ঠীৰ ৰাইজে আমি খুব ভাল পাইছিলোঁ যে কেন্দ্ৰীয় পৰ্যায়ত আমাৰ এজন মিনিষ্টাৰ আছে কিন্তু আপুনি ডিগবৈখনত যদি চাবলৈ যায় বা অসমখনলৈ চাবলৈ যায় আমাৰ অসম চাহ জনজাতি ছাত্ৰ সন্থা বা চাহ জনগোষ্ঠীৰ সমাজৰ এটা আমাৰ দাবী আছিলে জনগোষ্ঠীৰ দাবী জন জনজাতিকৰণৰ দাবী সেইটো একেবাৰে বিফল হ'ল তেখেত কোনোদিন আমি দেখা নাপালোঁ যে তেখেত মানে এচেম্বলিত মাত মতা তাৰ পাছতে ছেকেণ্ডটো হ'ল আমাৰ যিটো দৈনিক মজুৰি চাহ শ্ৰমিকত তিনিশ একাৱন্ন টকা আমাৰ দাবী আছিলে আমি বিভিন্ন জিলাই জিলাই শাখাই শাখাই তাৰপাছত ডি চি অফিচ চাৰ্কুল অফিচ লেবাৰ কমিশ্যনাৰ অফিচ সেই অফিচসমূহত আমি ধৰ্ণা কাৰ্যসূচী দিলোঁ কিন্তু তেখেতে অকল নিজৰ গাদীখনৰ চিন্তাহে কৰি থাকিলে তেখেত কোনোদিন এই চাহ শ্ৰমিকৰ দৰমহাটো বা দিন হাজিৰাটো বহাই দিব সেই ক্ষেত্ৰত তেখেত কোনোদিন কাম নকৰিলে তাৰপাছত তৃতীয় নম্বৰ কথাটো হৈছে মাটিৰ পট্টা চাহ জনগোষ্ঠীৰ মানুহসকলৰ কাৰণে কোনো ধৰণৰ মাটিৰ পট্টাৰ ব্যৱস্থা নাই তেখেতলোকে যেতিয়া কাম কৰে বাগানত কিছুমান বাগানত আমি দেখিবলৈ পাওঁ যেতিয়া তেখেতলোকে ৰিটায়াৰমেণ্ট হয় সেই সময়ত কিন্তু মেনেজমেণ্টে তেখেতলোকক বাগানৰ কোৱাৰ্টাৰবোৰ খালী খালী কৰিবলৈ কয় পত্তা পট্টা নথকা অৱস্থাত আমাৰ যিবোৰ ছাত্ৰ ছাত্ৰী আছে তেখেতলোকে ইনকাম চাৰ্টিফিকেট বা এন চি এল সেইসমূহ কিছুমান নথি পত্ৰ বনোৱা ক্ষেত্ৰত কিন্তু বাধা প্ৰধান হয় গতিকে চৰকাৰখনক আমি এইবোৰে আহ্বান জনাম যে অনাগত যিটো দুহেজাৰ চৌব্বিছৰ ইলেকশ্যন আহি আছে এম পি ইলেকশ্যন তাতে কিন্তু আমি এজন ভাল প্ৰাৰ্থী এজন ভাল মানে এজন পঢ়া শুনা যি নেকি নিজৰ মিনিষ্ট্ৰীৰ যিটো পাৱাৰ সেই পাৱাৰটো গোটেই জনগোষ্ঠীটোৰ কাৰণে বেনিফিটৰ কাৰণে কাম কৰিব পাৰিব আৰু আগন্তুক অকল চাহ জনগোষ্ঠী নহয় আমাৰ এই ডিব্ৰুগড় লোকসভা অন্তৰ্গত যিমানখিনি জনগোষ্ঠী আছে তাই হওক নেপালী আহোম কছাৰী চবকে উন্নয়ন কৰি যাব একমাত্ৰ অকল তেখেত অকল দিল্লীত ব্যস্ত নাথাকিব সেইবুলি আমি বিজেপি চৰকাৰক আহ্বান জনাইছো আপোনালোকে এজন ভাল মানে ৱেল কোৱালিফাইড আৰু ভাল চিন্তাধাৰা থকা মানুহ এজনক প্ৰাৰ্থী আগবঢ়াব বুলি আমি আশা ৰাখিলো হয় নিশ্চয় যিহেতু কব লাগিব আহ সাংসদ ৰামেশ্বৰ তেলীৰ যি কাৰ্যকাল এই কাৰ্যকালত তেওঁ যিহেতু জনগোষ্ঠীটোৰ কাৰণে কোনোদিন মাত মাতি নহয় যিহেতু অভিযোগ তুলিছে আচ্ছাৰ যিহেতু আহ সভাপতিগৰাকীয়ে আৰু ইতিমধ্যে দেখা গৈছে আচ্ছাৰ যি সভাপতিগৰাকীয়ে খুব প্ৰকাশ কৰিছে জনগোষ্ঠীটোৰ বহু সমস্যা দীৰ্ঘদিনীয়া বহু সমস্যা আছে যিহেতু আজি পৰ্যন্ত সেই সমস্যাসমূহ সমাধান নহল কি কব জনগোষ্ঠীটোৰ মাজত যিহেতু আদিবাসী যি জনগোষ্ঠী জনগোষ্ঠীৰ যিসমূহ বাগান সকলো ৰাইজৰ মাজত আজি পৰ্যন্ত এই সাংসদ গৰাকী আপোনালোকে দেখা পাইছিলে নাই নাই পোৱা কিয়নো দেখা পাম এখেত উপস্থিত হ'লেহে দেখা পাম এখেত উপস্থিতিতে নহয় অঞ্চলতো নহয় ডিগবৈত ক'ৰবাত বিয়া ক'ৰবাত সুধি সকাম সেইবোৰত উপস্থিত হয় আমাৰ জনগোষ্ঠীত এখেতৰ সমস্যা দেখিয়ে নাপায় এখেত সেই এতিয়া ইলেকশ্যন বতৰ সময়ত আহি পাবহি এবাৰ আৰু চবকে ভোট দিবা হৌ নিজৰ ভাষা আহি আমাক জাতিটোক জনগোষ্ঠীটোক ই মুখ কৰিব নিজৰ আমাৰ চাহ জনগোষ্ঠীৰ ভাষাৰে সেইজন নেতা কি ক'ম আৰু ৰাইজে এতিয়া চবেই জানেই যে তেলী ডাঙৰীয়া কিমান আমাৰ জনগোষ্ঠীটোত লৈ কাম কৰি আছে তেখেত স্বাস্থ্য ক্ষেত্ৰতো খবৰ নলয় আমাৰ গাঁও অঞ্চলত যাতায়ত পত কিছুমান এতিয়াও পিছপৰা হৈ আছে সেই খবৰ নলয় টেলি ডাঙৰীয়াই স্বাস্থ্য ক্ষেত্ৰতো নলয় ক্ৰীড়া ক্ষেত্ৰত নলয় শিক্ষাৰ ক্ষেত্ৰত নলয় মানুহক ইত্যাদি ক্ষেত্ৰত খবৰ খা খবৰ লৈ থাকিলেহে তেলী ডাঙৰীয়াক চবে আমি আঁকুলাই ল'লোহেঁতেন কিন্তু অসম চৰকাৰক আহান জনাম কেন্দ্ৰীয় চৰকাৰকো আহ্বান জনাম এনেকৈ যদি কেবিনেট মন্ত্ৰী তিৰি ডাঙৰীয়াক সংসদত মাত নমতাক ইয়াক যদি আপোনালোকে পুনৰ পৰ্যায়ত টিকেট দিয়ে আমিতো জিৰ' বুলিয়ে ভাবিম তাকে যোগ্যতা শিক্ষিত আৰু আজিকালি ডেটত অসম চৰকাৰে এটা নতুন সিদ্ধান্ত উলিয়াইছে যে যিনে গ্ৰেজুৱেটছ হ'ব লাগে এম এছ চি এম এছ ডাব্লিউ শিক্ষিততা শিক্ষিত অৰ্হতা হ'ব লাগে সেইজনকে প্ৰতিনিধিত্ব দিয়া আমি ভাবোঁ এই আমাৰ জনগোষ্ঠীক খুব কৈছো তাকে নিশ্চয় নিশ্চয় যিহেতু কব লাগিব জনগোষ্ঠীটোৰ বহুতে খুব আছে কিয়নো দীৰ্ঘদিনীয়া বহু সমস্যা সেই সমস্যাসমূহ যিহেতু আজি পৰ্যন্ত সমাধান নহল আৰু যিহেতু সাংসদ ৰামেশ্বৰ তেলী ৰামেশ্বৰ তেলীহঁত যিহেতু এই জনগোষ্ঠীটোৰ বাবে কোনোদিন মাত নমতাৰ এক অভিযোগ উত্থাপিত কৰিছে এই যি আচাৰ বিষয়ববীয়াসকলে তেওঁলোকৰ খুব যিহেতু আগন্তুক নিৰ্বাচন এই নিৰ্বাচনত এজন যোগ্যতাপূৰ্ণ যিহেতু প্ৰাৰ্থী সাংসদ এজন তেওঁলোকৰ বাবে নিৰ্বাচন কৰি যিহেতু কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰাৰ বাবে